আজিও কান্দিছে মাজুলীয়ে। মাজুলীৰ হুমুনিয়াহবোৰ আচাৰ খাই পৰিছে লুইতৰ দুয়োপাৰে। কাৰো মুখত শব্দ নাই। নাই আজি হৃদয়ত খলকনি তোলা ঐনিতমৰ সুৰ। কমলাবাৰী অথবা অফলামুখতো নাই আজি দুবেলাৰ ব্যস্ততা। নাৱৰীয়াজনেও হেৰুৱাই পেলাইছে বনগীতৰ সুৰ। গোধূলি উৰুৱাই গোহালিলৈ উভতা গৰুজাকেও যেন আজি পাহৰি গ'ল নিজৰ চন্দ্ৰ। বিপৰীতে মাথো মাজুলীৰ আকাশ বতাহত হিয়া ভাঙি পৰা কান্দোনৰ মালিতা। কমলাবাৰী ধূনাগুৰি গড়মূৰ জেংৰাইমুখ সকলোৰে চকুপানী বৈছে মাথো নীৰৱে নিতালে। এয়া তেজস্বিতাৰ ঘৰৰ দৃশ্য। নকলেও যেন ছবিয়ে বুজাই দিছে নিয়তিৰ আকুৰগুজ উপহাসক। তেজস্বিতা বৰুৱাৰ আজি তিলনি। কোনেও মানি ল'ব নিবিচৰা নিষ্ঠুৰতাক দলিয়াব বিচাৰিও যেন পৰা নাই পিতৃ মাতৃয়ে। তেজস্বিতাৰ ঘৰলৈ গৈ শোকাৰ্ত পিতৃ মাতৃৰ সৈতে উচুপিলে শিক্ষক সহপাঠীয়েও। তাইৰ কথা কি ক'ম আৰু, ভাষা নাই ক'বলৈ আচলতে। ইমান অমায়িক ছাত্ৰী আছিলে আমাৰ, সকলো ফালৰ পৰা সকলো গুণৰ অধিকাৰী আছিল তাই। তেজস্বিতাক আমি ক্লাছ ছিক্সৰ পৰা পাইছিলোঁ, এগৰাকী অমায়িক সুন্দৰ মনৰ অধিকাৰী। আচলতে এপাহ ফুল হৈ আমাৰ মাজলৈ আহিছিল আৰু সেই ফুলপাহ অকালতে আমাৰ মাজৰ পৰা ভগৱানে লৈ গ'ল। তাই আত্মাই শান্তি লাভ কৰি এয়াই প্ৰাৰ্থনা, আৰু একো ক'ব নোৱাৰোঁ তাইৰ বিষয়ে আজিও এই মোৰ। তেজস্বিতাক মই সৰুৰ পৰাই পাইছোঁ, আইলেণ্ডত আহি মই তাইৰ লগতে প্ৰথমতে আছিলোঁ। তাই খুব মৰমীয়াল আছিলে, চবৰ লগতে মিলি থাকে। মোৰ এতিয়া বিশ্বাস হোৱা নাই যে তাই আমাক এৰি থৈ গুচি গ'ল। কি ক'ম আৰু, মই প্ৰথমজনী মোৰ বেষ্ট ফ্ৰেণ্ড আছিলে আৰু মোৰ সেই লাষ্টজনীও তাই মোৰে বেষ্ট ফ্ৰেণ্ড। মই আৰু বেষ্ট ফ্ৰেণ্ড নবনাওঁ আৰু, সেইটো মই সিদ্ধান্তে ঠান ল'লোঁ। মই তেজস্বিতাৰ লগত ৯.৫ বছৰ একেলগে পঢ়া আৰু আজি সঁচাকৈ বহুত বেছি দুখ লাগিছে। একেই অৱস্থা তেজস্বিতা বৰুৱাই অধ্যয়ন কৰা আইলেণ্ড একাডেমীতো। মেধাৱী ছাত্ৰীগৰাকীক সুঁৱৰি বিদ্যালয়খনত আয়োজন কৰা শ্ৰদ্ধাঞ্জলি কাৰ্যসূচীত সলিতাৰ তেল হৈ জ্বলিছে সহপাঠী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ চকুপানীবোৰ। বহুত ভাল আছিল, তাই বুজাব নোৱাৰা তাইৰ ব্যৱহাৰ আছিল। তাই ইমান ধুনীয়া, ইমান মানে মাথাৰ কথা হয়, তাই সেই হাঁহিখনে সকলোকে মুহি পেলাইছিল। তাই গ'লগৈ, তাই হাঁহিখনো গ'লগৈ আৰু আমাৰ সকলোৰে মুখৰ হাঁহি তাই লৈ গ'ল। আচলতে তাই মোৰ সহপাঠী নাছিল, মোৰ ভণ্টি আছিল। কিন্তু তাইক মই আজিৰ পৰা প্ৰায় 4-5 বছৰৰ পৰাই জানো আৰু এইখন স্কুললৈ মই এবছৰহে আহিছোঁ। কিন্তু তাৰ আগৰ পৰাই তাইৰ লগত মই চিনাকি, ময়ো গান গাওঁ, তাই মই একেলগে নাচোঁ, একেলগে গাওঁ। আজি বিশ্বাস হোৱা নাই তাই নাই বুলি। তাই ইয়ালৈ অহাৰ পাছত তাই মোক কৈছিল, প্ৰথম দিনা এডমিশ্যন ল'বলৈ আহোঁতে কৈছিল যে তুমি ইয়াত এডমিশ্যন ল'বা, ভালেই হ'ব, আমি দুজনী একেলগে গান গাব পাৰিম বুলি। আৰু সেয়া কিন্তু সফল নহ'ল, আৰু স্কুলৰ কিবা এটা প্ৰগ্ৰেম হ'লেই হ'ল, ইয়াত তাই মোক কয় ধৰি কিবা বোলাচোন আমি একেলগে কিবা এটা গাওঁ, বোলাচোন একেলগে কিবা এটা গাওঁ। দুজনী অকলে অকলে গালে তাই মোক কৈছিল বোলাচোন একেলগে কিবা এটা গাওঁ। কিন্তু আজিৰ পৰা তেনেকৈ ক'বলৈ আৰু তেজস্বিতা নাই। হয়, তেজস্বিতাৰ মৃত্যুক মানি লোৱা নাই মাজুলীয়ে। দুখৰ চকুপানীয়ে বাট নেদেখা হৈ পৰা তেজস্বিতাৰ শিক্ষক শিক্ষয়িত্ৰীৰ ভাষ্যই পৰিষ্কাৰ কৰিছে মাজুলীৰ বাস্তৱক। তেওঁলোকৰ চৰকাৰলৈ অনুৰোধ, আকৌ মাজুলীত মৃত্যু নহওক তেজস্বিতাৰ। আমি দুটা বছৰৰ ভিতৰত তিনিগৰাকী ছাত্ৰী হেৰাইছোঁ, তিনিগৰাকী ছাত্ৰ, এগৰাকী ছাত্ৰ আৰু দুগৰাকী ছাত্ৰী, নমিতা পায়েং, অভিলাষ বৰা আৰু আজি তেজস্বিতা, তিনিগৰাকী। আৰু অত্যন্ত দুখৰ কথা আপোনাক জনাওঁ যে তিনিগৰাকী ছাত্ৰী ছাত্ৰ ছাত্ৰীয়ে কিন্তু চিকিৎসাৰ অভাৱত মৃত্যু হৈছে। অত্যন্ত দুখৰ কথা এইটো। আজি ক'ভিডৰ সময়ত অভিলাষ বৰা যি ছাত্ৰ হেৰি ঢুকাই গ'ল, তেওঁ চিকিৎসাৰ অভাৱৰ কাৰণে ঢুকাই গ'ল। ঠিক তেনেকৈ আপোনাৰ নমিতা পায়েং যিজনে হেল, তেওঁ চিকিৎসাৰ অভাৱৰ কাৰণে হেল, আজি তেজস্বিতা বৰুৱা তেওঁ চিকিৎসাৰ অভাৱৰ কাৰণে হেল। মই ভুল চিকিৎসাৰ শব্দটো নকওঁ, কাৰণ ভুল চিকিৎসা নাই, শুদ্ধ চিকিৎসাটো মই নাজানো, বিশেষজ্ঞই ক'ব। হয়তো শুদ্ধ চিকিৎসাই আছিলে, কিন্তু উপযুক্ত চিকিৎসা নাই। চৰকাৰলৈ একেই অনুৰোধ, একেই দাবী দল সংগঠনৰো।
আৰু এই হেৰুৱাবলগীয়া কেৱল চিকিৎসা বিভাগৰ দুৰ্বলতাৰ কাৰণেই মাজুলীবাসীয়ে হেৰুৱাবলগীয়া হ'ল। মাজুলীৰ পৰা মুখ্যমন্ত্ৰীয়েও প্ৰতিনিধিত্ব কৰিলে আৰু তেতিয়াও চিকিৎসা ব্যৱস্থাৰ উন্নতি নহ'ল আৰু এতিয়াও বহুবলকী মুখ্যমন্ত্ৰীৰ দিনতো সদায় চিকিৎসাৰ উন্নতিৰ কথা কৈ থকা এই চৰকাৰখনেও কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। মাজুলীত উন্নত কৰক চিকিৎসা সেৱা। প্ৰতিভাৱান কিশোৰী তেজস্বিতা বৰুৱাৰ মৃত্যু হৈছিল বুধবাৰে। চিকিৎসকৰ অৱহেলা, যথোপযুক্ত চিকিৎসাৰ অভাৱত সম্ভাৱনাপূৰ্ণ শিল্পীগৰাকীৰ মৃত্যু হোৱা বুলি পৰিয়াল আত্মীয়ই কৰিছিল অভিযোগ। মাজুলীৰ পৰা জ্যোতিষ কুমাৰ তামুলীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।